হে গাইজ, ৱেলকাম বেক টু দ্য ক্লাছ। তো আজিৰে ক্লাছটোত আমি আলোচনা কৰিম তোমালোকৰ ক্লাছ 10 সমাজ বিজ্ঞান পাঠ্যপুথিৰ বংগ বিভাজন আৰু স্বদেশী আন্দোলন। তোমালোকৰ এই যিটো পাৰ্টিকুলাৰ লেচন আছে, এই পাৰ্টিকুলাৰ লেচনটো তোমালোকৰ এম চি কিউ খিনি বিষয়ে আলোচনা কৰিম। এম চি কিউ, এম চি কিউ মানে হৈছে মাল্টিপল চইচ কুৱেশ্যন। আজিৰে ক্লাছটোত আমি তোমালোকৰ এম চি কিউ খিনি বিষয়ে ডিছকাশ্যন কৰিম আৰু তোমালোকে শেষলৈকে চাবা ক্লাছটো। তোমালোকৰ বাবে আজিৰে ক্লাছটোত আমি এনেকুৱা 7টা এম চি কিউ আনিছো যিকেইটা নেকি তোমালোকৰ এইচ এছ এল চি 2024 চনত কমন পৰিব পৰা চান্স আছে। গতিকে ক্লাছটো সম্পূৰ্ণ শেষলৈকে চাই থাকিবা। তো তোমালোকে এটা কথা ইয়াতে মন কৰা, ইয়াত তোমালোকৰ 1 নম্বৰ যিটো কুৱেশ্যন দেখিছা, কোনগৰাকী ভাইচৰ কালত বংগ বিভাজন সংঘটিত হৈছিল। ইয়াত তোমালোকৰ নাম দিয়া আছে লৰ্ড মিণ্টো, লৰ্ড নেথানিয়েল কাৰ্জন, লৰ্ড হামিল্টন আৰু লৰ্ড ৰিপন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে লৰ্ড নেথানিয়েল কাৰ্জন। আৰু এই যিটো প্ৰশ্ন, এই প্ৰশ্নটো তোমালোকৰ পাঠ্যপুথিত যদি মন কৰা তেনেহ'লে দেখিবা তোমালোকৰ অনুশীলনীৰ যিটো 1 নম্বৰ প্ৰশ্ন, বংগ বিভাজন কোনগৰাকী ভাইচৰ কালত সংঘটিত হৈছিল, তাৰ পৰা এইটো প্ৰশ্ন ইয়ালৈ অনা গৈছে। অ'কে, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এইটো লৰ্ড নেথানিয়েল কাৰ্জন, এইটো হ'ব, ঠিক আছে। অ'কে, নেক্সটটো মন কৰা, নেক্সটটো হৈছে 1905 খ্ৰীষ্টাব্দৰ কোন তাৰিখে বংগ বিভাজন কাৰ্যকৰী কৰা হৈছিল। ইয়াৰ আমাৰ অপশ্যন আছে 26 জানুৱাৰী, 16 অক্টোবৰ, 15 আগষ্ট আৰু 14 মাৰ্চ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে খ নম্বৰটো, ঠিক আছে, এইটো হৈছে শুদ্ধ উত্তৰ। 1905 খ্ৰীষ্টাব্দৰ 16 অক্টোবৰ তাৰিখে বংগ বিভাজন কাৰ্যকৰী কৰা হৈছিল। নেক্সট কুৱেশ্যনটো, বংগদেশত জাতীয় শিক্ষা পৰিষদ গঠন হৈছিল কিমান চনত? 1902 চনৰ 5 আগষ্ট, 1903 চনৰ 26 আগষ্ট, 1904 চনৰ 15 আগষ্ট ইয়াৰ 1906 চনৰ 11 মাৰ্চ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 1906 চনৰ 11 মাৰ্চত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে তোমালোকৰ এইটো ঘ নম্বৰ অপশ্যনটো। অ'কে, নেক্সট হৈছে 1906 চনত মুছলিম লীগৰ গঠনত সহায় কৰা ব্ৰিটিছ প্ৰশাসকজন কোন আছিল? এইটো 2017 চনত আহি গৈছে। তাৰমানে 1906 চনত মুছলিম লীগ ভাৰতবৰ্ষত প্ৰতিষ্ঠা কৰা হৈছিল। এতিয়া মুছলিম লীগ প্ৰতিষ্ঠা কৰাৰ সময়ত এজন ব্ৰিটিছ প্ৰশাসনিক বিষয়াই মানে মুছলিমসকলক সহায় কৰিছিল, সেই ব্যক্তিজনৰ নাম কি, সেই ব্ৰিটিছ প্ৰশাসনিক বিষয়াজনৰ নাম কি? আমাৰ অপশ্যন আছে লৰ্ড কৰ্ণৱালিছ, লৰ্ড কাৰ্জন, লৰ্ড মিণ্টো আৰু লৰ্ড ৰিপন। ইয়াৰ উত্তৰটো হৈছে লৰ্ড মিণ্টো। লৰ্ড মিণ্টো, ঠিক আছে, এখেতে কি কৰিছিলে মুছলিম লীগৰ প্ৰতিষ্ঠাৰ সময়ত ব্ৰিটিছৰ এজন প্ৰশাসনিক বিষয়া আছিলে লৰ্ড মিণ্টো, এখেতে মুছলিমসকলক মুছলিম লীগ প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত সহায়ৰ হাত আগবঢ়াইছিলে। ভাইটি ভণ্টিসকল, ক্লাছটোত আগ নবঢ়াৰ আগতে তোমালোকে যদি মেট্ৰিক পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছা আৰু যদি তোমালোকে পাৰ্চনেল গাইডেঞ্চ বিচৰা, অসমীয়া ছাবজেক্টটোত হওক লাগে, বেলেগ ছাবজেক্টত হওক লাগে, তেনেহ'লে তোমালোকে আমাৰ ফালৰ পৰা যদি ইচ্ছা কৰা পঢ়িবলৈ পাৰিবা। তোমালোকে আমাৰ লগত যদি জইন হৈ লোৱা, আমি তোমালোকৰ মেট্ৰিক পৰীক্ষাত কোনখিনি প্ৰশ্ন আহিব, কোনখিনি কমন পৰিব, তাৰ কুৱেশ্যন আনচাৰবিলাক কেনেকৈ লিখিব লাগিব, আমি সকলোখিনি কথা আমি গাইড কৰি দিম। ইয়াৰ কাৰণে তোমালোকে এই নাম্বাৰটোত ফোন এটা কৰা, নতুবা ডিছক্ৰিপশ্যনত এখন ফৰ্ম আছে, ফৰ্মখন ফিল আপ কৰি দিয়া, আমি তোমালোকক নিজে যোগাযোগ কৰি ল'ম। 4 নম্বৰটো মন কৰা, ব্ৰিটিছ চৰকাৰৰ পৰা নাইটহুড উপাধি পোৱা ভাৰতীয় ব্যক্তিজনৰ নাম কি? তোমালোকে নিশ্চয় জানা ব্ৰিটিছ চৰকাৰৰ পৰা ভাৰতৰ এজন ব্যক্তিয়ে নাইট উপাধি পাইছিলে, সেই ব্যক্তিজনৰ নাম কি? সেই ব্যক্তিজনৰ নাম হৈছে কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰ। অপশ্যন দিছে বাল গংগাধৰ তিলক, প্ৰফুল্ল চন্দ্ৰ ৰায়, ৰবীন্দ্ৰনাথ ঠাকুৰ আৰু লালপাল বালে। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ৰবীন্দ্ৰনাথ ঠাকুৰ। কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰক ব্ৰিটিছ চৰকাৰে নাইট উপাধি প্ৰদান কৰিছিল। আৰু তেখেতে নাইট উপাধি কিয় ত্যাগ কৰিছিল, সেইটো এটা এম চি কিউ ওলাই যায় যে কি ব্ৰিটিছ চৰকাৰৰ পৰা পোৱা নাইটহুড উপাধি কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰে কিয় ত্যাগ কৰিছিল, জালিয়ানাৱালাবাগৰ যিটো হত্যাকাণ্ড, ঠিক আছে, সেই হত্যাকাণ্ডৰ প্ৰতিবাদত ব্ৰিটিছ চৰকাৰে কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰক যিটো নাইটহুড উপাধি প্ৰদান কৰিছিলে, সেই নাইটহুড উপাধিটো কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰে ত্যাগ কৰি দিছিলে। আণ্ডাৰষ্টেণ্ড? অ'কে, নেক্সট মন কৰা, কোন চনত মুছলিম লীগৰ স্থাপন হৈছিল, নতুবা কোন চনত মুছলিম লীগ প্ৰতিষ্ঠা কৰা হৈছিল? চনকেইটা আছে 1905, 1906, 1907 আৰু 52 নিযুত, এইটো এনেই দিয়া আছে। অ'কে, ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে 1906 চনত। অ'কে, 1906 চনত এইটো হৈছে শুদ্ধ উত্তৰ। 1906 চনত মুছলিম লীগৰ প্ৰতিষ্ঠা কৰা নতুবা মুছলিম লীগ স্থাপন কৰা হৈছিলে। আছে স্বদেশী আন্দোলনৰ সময়ত ভাৰতবৰ্ষত প্ৰকাশ হোৱা বাতৰি কাকতখনৰ নাম কি? এনেকুৱা ধৰণে তোমালোকৰ প্ৰশ্নটো হ'ব লাগিছিলে। ইয়াৰ আমাৰ অপশ্যন আছে অৰুণোদয়, যুগান্তৰ, বন্দিনী ভাৰত নে ওপৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে যুগান্তৰ। গম পাইছানে বাৰু, স্বদেশী আন্দোলনৰ সময়ত ভাৰতবৰ্ষত যুগান্তৰ নামৰ এখন বাতৰি কাকত প্ৰচাৰ কৰা হৈছিল, বাতৰি কাকত এখন চলিছিল, গম পাইছা? আৰু সেই বাতৰি কাকতখনত সেই আন্দোলনৰ বিষয়ে বিভিন্ন ধৰণৰ খবৰ খাতি সেই বাতৰিখনে কঢ়িয়াই লৈ গৈছিল, গম পাইছা? অ'কে, নেক্সট মন কৰা, বেংগল কেমিকেলছ নামৰ উদ্যোগটোৰ প্ৰধান উদ্যোক্তা হ'ল আচাৰ্য প্ৰফুল্ল ৰায়, অমৃতলাল বসু, গিৰিশ ঘোষ নে ক্ষীৰোদ প্ৰসাদ? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে
আচার্য প্রফুল্ল রায়। বেঙ্গল কেমিক্যালস নামৰ উদ্যোগটোৰ প্ৰধান উদ্যোক্তা হ'ল আচার্য প্রফুল্ল রায়। গম পাইছা? এইটো মনত ৰখাই থৈ দিবা। তো গাইজ, এইখিনি আছিলে তোমালোকৰ 9টা ভাল ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট এম চি কিউ। আই থিংক তোমালোকে ক্লাছটো ভাল পালা। খুবেই শ্বৰ্ট শ্বৰ্টকৈ তোমালোকৰ কাৰণে ক্লাছবিলাক বনাম, যাতে তোমালোকৰ বহুত বেছি টাইম কনজিউম নহয় ক্লাছবিলাকত, ঠিক আছে? আৰু অভিভাৱকসকল, আপোনাৰ ল'ৰাজন নতুবা ছোৱালীগৰাকী ইংৰাজী ছাবজেক্টটোত দুৰ্বল নেকি? আপোনাৰ ল'ৰাজন নতুবা ছোৱালীগৰাকীয়ে ইংৰাজী ছাবজেক্টটো বুজি নাপায় নেকি, পঢ়িব নোৱাৰে নেকি? যদি ভাবিছে যে আপোনাৰ ষ্টুডেণ্টজন, আপোনাৰ ল'ৰাজন নতুবা ছোৱালীগৰাকী ইংৰাজী ছাবজেক্টটো দুৰ্বল, আৰু আপুনি যদি আমাৰ থ্ৰুৱেদি, আমাৰ আলোচনা একাডেমীত যদি আপুনি আপোনাৰ ল'ৰাজন ছোৱালীগৰাকীক এডমিশ্যন দিয়াই পঢ়াব বিচাৰে, তেনেহ'লে আপোনালোকে এই নাম্বাৰটোত আমালৈ এটা ফোন কৰিব পাৰে, নতুবা ডেছক্ৰিপশ্যনত এখন ফৰ্ম আছে, ফৰ্মখন ফিল আপ কৰি দিব, আমি আপোনালোকক নিজে যোগাযোগ কৰি ল'ম। আমি আমাৰ একাডেমীত আপোনাৰ ল'ৰাজন আৰু আপোনাৰ ছোৱালীগৰাকীক আমি সম্পূৰ্ণ ইংৰাজী বিষয়টো শিকাই দিম। পৰীক্ষাত কোনবিলাক প্ৰশ্ন আহিব, ইংৰাজী বিষয়টো আমি কেনেকৈ পঢ়িলে আমাৰ মনত থাকিব, আমি সকলোখিনি কথা তেওঁলোকক আমাৰ অনলাইন পৰ্টেলত আমি গাইড কৰি দিওঁ। গতিকে আপুনি যদি এই সন্দৰ্ভত সবিশেষ জানিব বিচাৰিছে, তেনেহ'লে আপুনি এই ফোন নাম্বাৰটোত এটা ফোন কৰক, আমাৰ টীমে আপোনালোকক সম্পূৰ্ণ গাইড কৰি দিব। আপোনালোকে এডমিশ্যন কেনেকৈ কৰিব লাগিব, কেনেকৈ পঢ়িব লাগিব, কেনেকৈ ক্লাছ কৰিব লাগিব, সকলোখিনি কথা আমাৰ টীমে আপোনালোকক গাইড কৰি দিব। আপোনালোকে এই ফোন নাম্বাৰটোত এটা ফোন মাৰিলে হৈ যাব।